আপোনাৰ ব্ল্যাক কালৰৰ মিক্স পাটৰ জোৰা যেটো প্ৰিমিয়াম কোৱালিটিৰ আপোনাৰ মিক্স পাট বুলি কোৱা হয় সব ব্ল্যাক কালৰৰ বহুত ধুনীয়া তামা গুণাৰে কাম কৰা আছে আপোনাৰ যেটো তাম কালৰৰ গুণা বুলি কয় সেইটো গুণাৰে কাম কৰা আছে যে ব্ল্যাক কালৰৰ মিক্স পাট এইযোৰ আপোনাৰ रिटेल प्राइस हैसे 1549 रिटेल प्राइस 1549 ভাল যদি ভাল লাগিছে আপোনালোকে আমার হোয়াটসঅ্যাপ নাম্বার দিয়া থাকিব তাত সাবো পারিব তার পিছত আপোনাৰ এইজু এজু সব এইজু আপোনাৰ এইজু এজু মিক্স পাট আছে এইজু এজু মিক্স পাট বহুত ধুনিয়া ইয়াতে এনেকে মিনা কৰা আছে বহুত ধুনিয়া কৰে মিনা কৰা আছে সব গুটে নাতে নুকা গোল্ডেন আছে তাত আৰু রেড আৰু ব্লু কালৰৰ মিনা আছে এইযোৰ আপোনাৰ গ্ৰে কালৰৰ মিক্স পাট এইযোৰৰ দাম হ'ব এইযোৰৰ দাম হ'ব আপোনাৰ 1370 তেনেকে সব এইযোৰ এযোৰ টাইট নুনি এইযোৰ সব টাইট নুনি বহুত ধুনীয়া টাইট নুনি আপোনাৰ ৰেড কালৰৰ গেৰো ডিজাইনত সব ইয়াতো আপোনাৰ হোৱাইট আৰু ব্ল্যাক ব্ল্যাক বুটা কি সরি ব্লু বুটারে কাম করা আছে ব্লাউজ পিস সিম্পল হব বহুত ধুনিয়া এইযোৰ টাইট নুনি যেহেতু এটা পূজার কালেকশন আপনার গোটেখিনি দেখাই দিছো এইযোৰৰ মূল্য আপোনার হচ্ছে 2149 এনেকে এইযোৰ চাওক এইযোৰ আপোনার নুনি কটন হয় ইয়াতো আপোনাৰ ননি কটন কিন্তু ইয়াত ঘিচা সূতাৰে ৱৰ্ক কৰা আছে এইযোৰ সব তলৰ যিটো কাম কৰা আছে এই কাপোৰযোৰ আপোনাৰ ঘিচা সূতা হয় ঘিচা আৰু এইটো ঘিচা হ'ব আৰু এইটো সূতাৰে ব্লেক কালাৰৰ ননি কটন এইযোৰৰ মূল্য হৈছে আপোনাৰ 2499 তেনেকৈ আপোনাৰ বহুত এনেকুৱা মিক্স পাট আছে প্ৰিমিয়াম কোৱালিটি এইটো এটা চাওক এইযোৰ এযোৰ চাওক প্ৰিমিয়াম কোৱালিটি এইযোৰ এযোৰ মিক্স পাট বহুত ধুনীয়া হয় গ্ৰে কালাৰ ইয়াৰ কালাৰ কম্বিনেশ্যনবোৰ পাব আপোনালোকে মই আপোনাক কালাৰ কম্বিনেশ্যনবোৰ দেখাই দিম ভিডিঅ'তে দেখাই দিম কম্বিনেশ্যনবোৰ এইযোৰ চাওক হেভি ডিজাইন আপোনাৰ প্ৰিমিয়াম কোৱালিটিৰ মিক্স পাট হয় এইযোৰ হেভি বহুত ধুনীয়া কালাৰটো লাইট আপোনাৰ পিচ কালাৰ হয় গোটেই গাটো চাওকচোন বহুত হেভিকৈ কাম আছে বেডশ্বীট ডিজাইন যিটো ব্ৰাইডেল বুলিও ক'ব পাৰি এইটো আপোনাৰ পাৱাৰ লুম মিক্স পাট হয় তো প্ৰিমিয়াম কোৱালিটি বহুত ভাল পিন্ধি আপোনালোকে আৰাম পাব তাৰপৰা এইযোৰৰ মূল্য হৈছে আপোনাৰ 1599 তেনেকৈ এইযোৰ এযোৰ আছে হেভি ডিজাইনত এইযোৰ আছে পুৰা হেভি ডিজাইনত হয় এইযোৰ আপোনাৰ মিক্স পাট প্ৰিমিয়াম কোৱালিটিৰ মিক্স পাট হয় এইযোৰৰ নাম দামো তেনেকৈ আপোনাৰ 1549 বা 99 এনেকুৱাৰ ভিতৰতে হ'ব তাৰপিছত এইযোৰ আপোনাৰ ননি কটন আছে ননি কটন গেৰো ডিজাইনত ননি কটন গেৰো ডিজাইন ননি কটন হয় এইযোৰৰ তেনেকৈ 2150 মান হ'ব এইযোৰৰ মূল্য 2150 এইযোৰ আপোনাকে ভাল লাগিলে স্ক্ৰীনশ্বটবোৰ ল'ব পাৰে এনেকৈ আপোনাৰ চাওক পূজাৰ কালেকশ্যন আপোনালোকে চাওক সেইটো চাইডে যিটো প্ৰথম কাউণ্টাৰ আছে তাত আপোনালোকে গোটেইখিনি আমাৰ ননি কটনৰ কালেকশ্যন পাব তাৰপিছত ছেকেণ্ড কাউণ্টাৰটো পাব আপোনালোকে ধেমাজি যিটো পদ্মিনী মিচিং হয় সেইখিনি পাব তাৰপিছত থাৰ্ড কাউণ্টাৰটো পাব আপোনালোকে গোটেইখিনি এচি কটনৰ কাপোৰ আৰু ফোৰ্থ কাউণ্টাৰটো পাব আপোনালোকে ষ্টেপল কটনৰ কাপোৰ তাৰপিছত আজি আপোনালোকৰ ইয়াৰ নতুন কালেকশ্যন কিছুমান মই দেখাই দিছোঁ এইটো হৈছে আপোনাৰ এচি কটনৰ হয় এয়া এচি কটন নতুনকৈ আহিছে এইখিনি এচি কটনৰ কালেকশ্যন পাব এইটো হৈছে আপোনাৰ মিনি কটন বহুত ধুনীয়া কালাৰ তেনেকৈ আপুনি চাওক এইখিনি আপোনাৰ পদ্মিনী মিচিং আহিছে তাৰপিছত আপোনালোকে এনেকৈ আমাৰ তাত পাব চাওক বহুত ধুনীয়া কেঁচা পাটৰ যোৰা এইটো চাওক কেঁচা পাটৰ এযোৰ যোৰা হয় এইটো চাদৰ মেখেলা ব্লাউজ পিচ চব পাব কেঁচা পাটৰ যোৰা তেনেকৈ আপোনাৰ চিম্পুল মিচিং ডিজাইনো পাব চিম্পুল মিচিং ডিজাইন হয় এইবোৰ চিম্পুলত এনেকুৱা আপোনালোকে কালাৰ কম্বিনেশ্যন পাব মেখেলা চাদৰ তাৰপিছত আপোনালোকে এইপিনে এনেকুৱা কেঁচা পাটৰ চাদৰ পাব আৰু এইপিনে আপোনাৰ চব পেকেটিং হৈ আছে আমাৰ গোটেইখিনি আজি নতুনকৈ আহিছে এয়া চব পাৱাৰলুম এচি কটনৰ কালেকশ্যন আহিছে আপোনালোকে চাব পাৰে এইখিনি পাৱাৰলুম আৰু চাওক এই মিক্স পাটো বহুত ধুনীয়া ধুনীয়া কালাৰ আছে প্ৰিমিয়াম কোৱালিটিৰ মিক্স পাটৰ এয়া চাওক এই মিক্স পাট বহুত ধুনীয়া ধুনীয়া কালাৰ আছে মিক্স পাটৰ তেনেকৈ আপোনালোকে আমাক হোৱাটছএপ কৰিব হোৱাটছএপ সকলোখিনি কালেকশ্যন চাব পাৰিব তাৰপৰা আপোনাৰ তাৰপৰা আপুনি চাওক এইখিনি আমাৰ মেখেলা
বহুত ধুনিয়া কালার, এই ব্লু কালার আর এই সব বহুত ধুনিয়া আনকমন বেগুনিয়া কালার আপনার এক ফুল পদ্মিনী মেখেলা। পদ্মিনী মেখেলা আপনাদের এইবর লাগিলে আমার কন্টেক্ট করব, সেই নাম্বার দিয়া থাকিব। তারপর আপনাদের এনেকে লো রেঞ্জর কাপড় পাব, সোজা পিঁধিব পাৰিব। 849 হয় এই 849 কাপড়। তেমনি আপনাদের সিম্পল মেখেলা পাব, যে মিক্স পাটর মেখেলা 799-699 ভিতর আছে। তারপর ইয়াতো মেখেলা পাব, এই ট্রেপল কটন পাব, মিক্স পাটর শাড়ি আছে, বহু ধুনিয়া ধুনিয়া সব বহু ধুনিয়া ধুনিয়া শাড়ি আছে, মিক্স পাটর শাড়ি পাব আপনাদের। এইযোর এনেক রেডি টু ওয়ার করে থাকা আছে, নুনি কটন হয় এই মিক্স পাটর শাড়ি। এয়া আপনার মানে পলিপাট হয়, এই মিক্স পাট এয়া সব রেডি টু ওয়ার করা আছে। এনেকা সিঙ্গল চাদর পাব, লগতে আপনাদের আমার তাত পিওর পাটর গামোসা, টসর গামোসা আরও পাব। পিওর পাটর গামোসা এনেকে টসর গামোসা পাব, আর আপনাদের আমার তাত অসমিয়া গহনাও পাব, গহনা আছে, গহনা পাব, সকলখিনি কালেকশন পাব। যদি পূজা তেজপুরের হয় তেনেহলে আপনাদের এপাক তেজপুর সাজপাড়লে আহিব, যেহেতু তেজপুর সাজপাড়ত অফার কিছুমান অফার চলি আছে, আপনাদের অফার সমূহ গ্রহণ করব। আজিলে ইমানতে ভিডিওটি শেষ করলো, নমস্কার।